প্ৰথম কথাটো হ'ল যে ছমাহৰ আগতে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ 13,000 যি পদ আছিলে তাত তেওঁলোকৰ আবেদন গ্ৰহণ কৰিছিলে আৰু গোটেই ছিলেকশ্যন যিটো প্ৰক্ৰিয়া নিৰ্বাচনৰ যিটো তেওঁলোকে পৰীক্ষা দিয়াৰ যিটো প্ৰক্ৰিয়া আগতে পূৰ্ব নিৰ্ধাৰিত এটা প্ৰক্ৰিয়া আছিল সেই পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পাছতে তেওঁলোকে স্কিল টেষ্টলৈ যাব লাগে সেই প্ৰক্ৰিয়াৰ মাজেৰে বিগত সময়ছোৱাত গোটেই পৰীক্ষাটো অনুষ্ঠিত হৈছিল কিন্তু হঠাৎ মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিলে যে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ প্ৰাৰ্থীসকলে তেওঁলোকে যিসকল প্ৰাৰ্থী আছে তেওঁলোকে APSC মোডত তেওঁলোকে পৰীক্ষা দিব লাগিব প্ৰিলিমছ হ'ব মেইনছ হ'ব তাৰপিছত তেওঁলোকৰ সাক্ষাৎকাৰ ভাইভা হৈ তেওঁলোকক ছিলেকশ্যন কৰিব আৰু দুমাহ প্ৰিলিম মানে প্ৰথম প্ৰাৰম্ভিক যিটো পৰীক্ষা প্ৰিলিমছলৈ দুমাহ সময় হাতত থকা আৰু খুদ মুখ্যমন্ত্ৰীয়ে লাইভ আহি ফেচবুকত লাইভ আহি এই কথা কৈছে গতিকে এই গোটেই কথাটো আচলতে ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি আমি অন্যায় হিচাপে পৰিগণিত কৰিছোঁ কাৰণ ইতিমধ্যে ছমাহৰ আগত যি পৰীক্ষাৰ কাৰণে তেওঁলোকে প্ৰস্তুতি চলাই আছিল তাৰ সুকীয়া প্ৰক্ৰিয়াৰে আগতে তেওঁলোকে পৰীক্ষা দিছিল তেওঁলোকে গম পাইছিল যে এইধৰণে পৰীক্ষা হয় বা তেওঁলোকৰ ছিলেবাছো তেওঁলোকে প্ৰভাইড কৰিছিল সেই ধৰণৰ ছিলেবাছেৰে তেওঁলোকে পৰীক্ষা দিছিল এতিয়া হঠাৎ APSC মোডত যেতিয়া পৰীক্ষা হোৱাৰ কথা আহিল ছাত্ৰ ছাত্ৰীসকলৰ বিভ্ৰান্তিৰ এটা পৰিৱেশ সৃষ্টি হৈছে তেওঁলোকৰ প্ৰতি অন্যায় কৰা হৈছে এই গোটেই প্ৰক্ৰিয়াটোৰ ক্ৰিয়া প্ৰতিক্ৰিয়া চলি থাকোঁতে আকৌ হঠাৎ উচ্চ শিক্ষা সঞ্চালকালয়ে তেওঁলোকে এখন নটিফিকেশ্যন জাননী এখন জাৰি কৰি তেওঁলোকে আমাৰ মহাবিদ্যালয়সমূহত অধ্যাপকৰ গ্ৰন্থাগাৰিক আৰু তৃতীয় চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলৰ কাৰণে কোনো PRC নালাগে অৰ্থাৎ বাহিৰৰ মানুহ আহিব পৰা পৰিৱেশ এটা তৈয়াৰ কৰিলে এই যে বিভ্ৰান্তিকৰ পৰিৱেশ এটা সৃষ্টি কৰিলে ইটো ইছ্যু এটা অহাৰ লগে লগে মানুহ বিৰোধ হোৱাৰ সময়তে সেতুক ঢাকিবৰ কাৰণে আকৌ এই গোটেই প্ৰক্ৰিয়াটো বানপানীৰ ভয়াৱহতাটো থাকিবৰ কাৰণে কাৰণ বানপানী তেওঁলোক যে ব্যৰ্থ চৰকাৰ যে ব্যৰ্থ দিল্লীৰ গৃহমন্ত্ৰীও অসমৰ বানপানী কেন্দ্ৰিক কিছুমান ৰাইজক অপমানসূচক তীৰ্যক মন্তব্য দিছে যে কিছুমান খাল খান্দিলেই বানপানী নিয়ন্ত্ৰণ হ'ব তেওঁ টুইটাৰত কৈছে বান সদৃশ পৰিৱেশ সৃষ্টি হৈছে ফ্লাড লাইক ছিটুৱেশ্যন এৰাইজ হোৱা বুলি তেওঁ কৈছে এই যে যিবোৰ কথা আৰু মুখ্যমন্ত্ৰীৰ ব্যৰ্থতা গাঁৱে ভূঞে ঘূৰি ফুৰিছে কেৱল মাত্ৰ দিল্লীৰ পৰা পইচা আনিব পৰা নাই NDRF SDRFৰ দিল্লীত নিৰ্ধাৰিত হৈ থকা টকাসমূহ আনিব পৰা নাই বা যিটো স্পেচিয়েল পেকেজ দিয়ে আনকালে গৃহমন্ত্ৰী দায়িত্বপূৰ্ণ মন্ত্ৰী আহি চাই ঘোষণা কৰি যায় ঠাইতে জম্মু কাশ্মীৰত এইবোৰ কৰিব নোৱাৰাৰ ব্যৰ্থতা থাকিবৰ কাৰণে মুখ্যমন্ত্ৰীয়ে আকৌ ইটোৰ পিছত সিটো এনেকুৱা ধৰণৰ ইছ্যু ডাইভাৰ্ট কৰাত লাগি গৈছে এতিয়া আকৌ এইখন যেতিয়া নটিফিকেশ্যনখন আহিলে এখন হঠাৎ উইথড্ৰ কৰি দিলে তেওঁ কৈছে যে এইখন আমাৰ তেওঁলোকৰ শিক্ষা বিভাগৰ পৰা আহিব লাগে এডুকেশ্যন মিনিষ্ট্ৰীৰ পৰা আহিব লাগে নিদি এইটো উচ্চ শিক্ষা সঞ্চালকালয়ে কেনেকৈ দিলে বুলি এনকোৱাৰী দিছে তাৰমানে হাফ হৈ খুটিছে এইটো তেওঁলোকৰ ডিজাইন নাথাকিলে কোনোবাই সাহস আছে নেকি উচ্চ শিক্ষা সঞ্চালকালয়ৰ ডাইৰেক্টৰগৰাকীৰ মুখ্যমন্ত্ৰীয়ে অনুমতি নোলোৱাকৈ উশাহ নিশাহ ল'ব পাৰে নেকি উশাহ নিশাহ ল'ব নোৱাৰে গতিকে নটিফিকেশ্যন এখন উলিয়াব নোৱাৰে গতিকে এতিয়া তেওঁ আকৌ মহান হ'ব খুজিব তেওঁক শাস্তি দিব দুদিনমান ছাছপেণ্ড কৰিব এই যে এই নাটকখন কিমান দিন চলি থাকিব এই নাটকখন বন্ধ হ'ব লাগে ক'ৰ কথাত যাব লাগে বান গৰাখহনীয়া ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমাধান কৰিব লাগে ছমাহৰ আগত তৃতীয় চতুৰ্থ বৰ্গৰ চাকৰিয়া যিসকল কৰ্মচাৰী আছে তেওঁলোকৰ যি পুৰণা পৰীক্ষা সেইমতে হ'বলৈ দিব লাগে APSC যদি কৰিছিলে ছমাহৰ আগত মোড অফ ছিলেকশ্যন তাত লিখিব লাগিছিলে যে APSC মোডত হ'ব তেওঁলোকে প্ৰিলিমছ দিব লাগিব মেইনছ দিব লাগিব ভাইভা দিব লাগিব সেইবোৰ দিলেও আমি আমাৰ ফালৰ পৰা আহ্বান যে যদিহে সেইটো ধৰণে হয় তেতিয়াহ'লে তেওঁলোকৰ মাল্টিপুল চইচ যেতিয়া কুৱেশ্যন তেওঁলোকৰ থাকিব অবজেক্টিভ টাইপ তাত তেওঁলোকে ডুপ্লিকেট OMR চিট দিব লাগিব চ' ডেট কাইলৈ পৰহিলৈ কিবা হ'লে মোৰ সন্দেহ হ'লে মই যাতে ক্লেইম কৰিব পাৰোঁ সকলো ট্ৰেন্সপাৰেণ্ট হ'ব লাগিব প্ৰত্যেকেই প্ৰত্যেকৰ নম্বৰ দেখিব পোৱা মোৰ ওপৰত সন্দেহ হ'লে মই নিজে RTI কৰিব পৰা আৰু তাৰ লগে লগে কাট অফ মিনিমাম কাট অফৰ পিছত ৱেটিং লিষ্ট গতিকে সকলো ধৰণৰ কথা বতৰা ট্ৰেন্সপাৰেঞ্চি নহ'লে ভাই ভাটো তেওঁলোকৰ যদি এইটো যদি তেওঁলোকে ৰেকৰ্ডিং কৰি থ'ব নোৱাৰে কোনোবাই বিচাৰিলে দিব পৰা ধৰণৰ পৰিৱেশ নহয় তেতিয়াহ'লে আকৌ কাৰাপশ্যন হ'ব গতিকে এই ইছ্যু ডাকিবৰ কাৰণে এনেকৈ ইটোৰ পিছত সিটো ইছ্যু তেওঁলোকে আনিছে আৰু সাপ হৈ খুটি বেজ হৈ জৰা যিটো কাৰবাৰ সেইটো কৰা আৰম্ভ কৰিছে গতিকে মুখ্যমন্ত্ৰীয়ে এনেকুৱা ধৰণৰ কথা বতৰাৰ পৰা দূৰত থাকক ক'ৰ কথালৈ যাওক যদি নাই পৰা ব্যৰ্থতা স্বীকাৰ কৰক দিল্লীয়ে নাই দিয়া বুলি কওক কি আপত্তি আছে বান গৰাখহনীয়া সমস্যাটো সমাধান কৰিবলৈ সততাৰে লাগক গাঁৱে গাঁৱে ঘূৰি পানী চাই ফুৰিলে বান সমস্যাৰ সমাধান নহয় মানুহৰ ওচৰলৈ যাব যোৱাটো আপত্তি নাই মূল কথাটো হ'ল যে 2022 চনত NDA চৰকাৰে এখন তেওঁলোকে আইন আনি আমাৰ পাব লগা যিবোৰ সা সুবিধা তেওঁলোকে বাধা দি ৰাখিছে যে শিবিৰত নাথাকিলে নাপায় তেওঁলোকে পাব লগা সা সুবিধা নাপায় ঘৰ ভাঙিলে ইমানহে পাব পানীয়ে
বাঁহৰ ঘৰ হলে ইমান পাব, একেবাৰে ন্যূনতম মানে কণা হাঁহক পতান দি থকা ধৰণে বাধা দিছে, যাৰ ফলত যিবোৰ সা সুবিধা পাব লাগে গভৰ্ণমেণ্ট নৰ্মচ মতে সেই অধিসূচনাখনৰ মতে নাপায়। গতিকে এইবোৰ নাইকিয়া কৰিবৰ কাৰণে শত্ৰুতা দিল্লীয়েও কৰিছে আৰু দিছপুৰেও কৰিছে, আৰু মুখ্যমন্ত্ৰীয়ে নজনাৰ দৰে অবুধ শিশুৰ দৰে ভাও ধৰিব নালাগে।